হেল্ল' গাইছ, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো বৰ্তমান ভালে আৰু কুশলে আছে। মোৰ বৰ্তমান ভালেই। পুনৰবাৰ আপোনালোক সকলোকে নবিতা ভ্লগ এণ্ড কিচেন চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখাবলৈ লৈছোঁ ভুৰভূৰীয়া পিঠা কেনেকৈ বনালোঁ, আপোনালোকে চাব। ভাল লাগিলে লাইক কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। প্ৰথমতে এয়া শালি চাউলৰ পিঠা লৈছোঁ, তাত অলপ নিমখ দি লৈছোঁ। নিমখ দিয়াৰ পিছত এয়া পানী অলপ দি লৈছোঁ। পানী দি হেতাখনে লৰাই পেলাই গুটি লৈছোঁ। এইখিনি গুলি হোৱাৰ পিছত এয়া ইয়াত অকণমান মিঠাতেল দি দিছোঁ। মিঠাতেলখিনি ইয়াত গুলি লৈছোঁ। এয়া খোলা চুপৰীয়া পিঠা আৰু ভুৰভূৰীয়া পিঠা বুলিও কয়। এই মিশ্ৰণখিনি ভালকৈ মিহলাই হৈ গৈছে। এইফালে কেৰাহীখন পাতি লৈছোঁ। চৰুত লাগি নধৰিবৰ বাবে অকণমান ৰিফাইন তেল দি দিছোঁ। এয়া ৰিফাইনখন অলপ দিছোঁ, গোটেই চৰুটোত লগাই ল'লোঁ। আৰু লগাই লোৱাৰ পিছত এতিয়া এয়া পিঠা দি দিছোঁ। পিঠা দিয়াৰ লগে লগে লৰাই দিলে মানে পিঠাটো বেয়া হ'ব, সেয়ে অলপমান সিজিবলৈ দিব লাগিব, তাতে হেতাখন সোমাই যায়। তেনেকৈ অলপ সিজাৰ পিছত এয়া লুটিয়াই লৈছোঁ। এনেকৈ পিঠা কেইটামান বনাই ল'লোঁ আৰু এনেদৰে আগলৈ ভিডিঅ'বোৰ পাই থাকিবৰ বাবে আপোনালোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু এয়া মোৰ পিঠা হৈ গ'ল। বাতি ৰঙা চাহৰ লগতে এয়া ভুৰভূৰীয়া পিঠা লৈ লৈছোঁ খাবৰ বাবে। আজিলৈ ভিডিঅ'টো ইমানে। ধন্যবাদ।